মেগি বনাবলে হলে মুখ লাগিব এটা পিঁয়াজ এফাল বান্ধাকবি সৰু বান্ধাকবিৰ পৰা মই এফাল কাটি লৈছোঁ এইখিনি পাতলকৈ কাটি ল'ম মই আপোনালোকেও পাতল পাতলকৈ কাটি ল'ব আৰু এইখিনি হাতেৰে মোহাৰি ল'ব এতিয়া পাত্ৰ এটাত এক লিটাৰ পানী ল'ব পানীখিনি মই গৰম কৰি লৈছোঁ এতিয়া ইয়াত দুই পেকেট মেগি দিয়া হ'ল আপোনালোকে চাই থাকক ভিডিঅ'টো মেগি বনাব সকলোৱে জানে কিন্তু মই অলপ বেলেগ ষ্টাইলত বনাম মোৰ ষ্টাইলটো দেখুৱাবলৈহে মই আপোনালোকক কৈ আছোঁ কিন্তু মেগি সকলোৱে বনাব জানে ময়ো জানো কিন্তু মোৰ বনোৱা ষ্টাইলটো বেলেগ মই গাঁৱলীয়া পৰিৱেশৰ খানা কেনেকৈ বনায় সেইটো দেখুৱাই আছোঁ মই আমি গাঁৱত খৰিত বনাওঁ মই 20 ml মিঠাতেল ইউজ কৰিছোঁ আপোনালোকে ৰিফাইন তেলো ইউজ কৰিব পাৰে কোনো কথা নাই কিন্তু তেলটো কমাই খাব স্বাস্থ্যৰ কাৰণে ভাল হয় ইয়াত কাটি থোৱা বন্ধাকবি পিঁয়াজখিনি দি দিলোঁ এইখিনি ভালদৰে ভাজি ল'ব তেতিয়াই খাই ভাল লাগিব নহ'লে কেঁচাই থাকিব হালধি গুড়ি অলপমান দিব মেগি মছলা এক পেকেট পুৰা দি দিব এতিয়া বইল মেগিখিনি দি দিলোঁ এইখিনি ভালদৰে মিহলাই ল'ব মেগি পিঁয়াজ আৰু বন্ধাকবিখিনি ভালদৰে মিলাই ল'ব কাশ্মীৰি চিলি পাউডাৰ অলপমান দি দিব ৰ'ব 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 আপোনালোকে ভিডিঅ'টো নাকাটিব আৰু বাকী আছে এতিয়াও মেগি হোৱা নাই আৰু অলপমান বাকী আছে চাই থাকক ভিডিঅ'টো
প্লিজ মোৰ ভিডিওবিলাক চাব আপোনালোকে আৰু ভিডিওবিলাকত লাইক দিব আৰু যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰিব আৰু কাষত থকা বেল নটিফিকেশ্যন অন কৰি থ'ব মই বহুত ইউনিক ষ্টাইলত বনাব চেষ্টা কৰিছোঁ মই ঘৰুৱা ষ্টাইলত মানে খৰিত চৌকাত বনাই আছোঁ সেইকাৰণে অলপ লেতেৰা যেন পাব কিন্তু লেতেৰা একেবাৰে নহয় ডিচিপ্লিনতে বনাইছোঁ কথা হ'ল মই খৰিত বনাইছোঁ গেছ ইউজ কৰা নাই এতিয়া ভাজি থোৱা মেগিখিনি ইয়াত দি দিলোঁ মই মাজতে দুপিচ বনাই দিলোঁ এতিয়া সম্পূৰ্ণ মোৰ মেগিখিনি হৈ গ'ল আপোনালোকে ভিডিঅ'টো চালে কেনেকুৱা পালে কমেণ্ট বক্সত জনাব আৰু এদিন এনেকৈ ঘৰত বনাই খাওক আৰু টেষ্ট কৰক সদায় বেলেগ বেলেগ খাব লাগে মাজে মাজে বনাই খাব লাগে আজিলৈ ভিডিঅ'টো বন্ধুসকল ইয়াতে সমাপ্ত কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাওক ধন্যবাদ বাই বাই আপোনালোকে মেগি খাওক ময়ো খাওঁ খাই পেলাই মজা লওক ঠাণ্ডা বতৰত কিনো কৰিব অলপ মেগিও খাওক বাই বাই এভৰিৱান